নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ মোৰ অন্য এটি নতুন ভিডিঅ'লৈ। আজি মই এযোৰ হেণ্ড এমব্ৰইডাৰী কৰা কাপোৰ আপোনালোকৰ মাজলৈ লৈ আহিছোঁ। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাব আৰু শেষলৈকে চাব বুলি আশা কৰিছোঁ। কেনেকৈনো মই কাপোৰযোৰ বনালোঁ আপোনালোকৰ লগত অকণমান শ্বেয়াৰ কৰোঁ। বলকচোন ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। আৰু এইযোৰ হৈছে মিক্স পাটৰ কাপোৰ আৰু আজিকালি বহুতেই লেছ এমব্ৰইডাৰী লগতে ৰিবন এমব্ৰইডাৰী কৰিবলৈ লৈছে, কিন্তু মোৰ এইটোৱে বহুত বেছি ভাল লাগে হাতেৰে কৰাটো, যিটো সূতাৰে কৰা হয়। আৰু মই নিজ হাতে কৰিছোঁ যেতিয়া জানো আৰু নিজৰ কাৰণে কিছুমান এনেকুৱা সৰু সুৰা বস্তু বনাই থাকোঁ, ভাবিলোঁ আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ। বাৰু যি কি নহওক ভিডিঅ'টো চাই যাওক শেষলৈকে। মই প্ৰথমতে আপোনালোকক এপাহ ফুলে কৰি দেখুৱালোঁ, যিহেতু সম্ভৱ নহয় গোটেইখিনি ফুল কেনেকৈ কৰিলোঁ দেখুৱাটো, সেইকাৰণে এপাহ ফুলে দেখুৱালোঁ। আৰু গোটেইখিনি দেখুৱালে ভিডিঅ'টো বহুত দীঘল হৈ যাব, সেইকাৰণে বলক গোটেইখিনি কৰি হোৱাৰ পাছত কাপোৰযোৰ এনেকুৱা দেখাইছে। আৰু মই বৰ্তমান পিন্ধি দেখুৱাব নাই পৰা, কাৰণ কাপোৰযোৰ চিলোৱা হোৱা নাই। আমি যিহেতু অসমৰ বাহিৰত আছোঁ, সেইকাৰণে অকণমান দিগদাৰ হয় অসমীয়া মানুহ বিচাৰি চাদৰ মেখেলা চিলোৱাটো। যদি কেতিয়াবা মই পাওঁ নিশ্চয় আপোনালোকক চিলাই কাপোৰযোৰ পিন্ধি দেখুৱাম। আৰু কেনেকুৱা লাগিছে প্লিজ জনাবলৈ নাপাহৰিব। আৰু আজিৰ ভিডিঅ'টো মোৰ ইমানেই আছিলে। বাই বাই সকলো।